খাকি পোশাকত আৰক্ষী বিষয়ৰ নৃত্য ভাইৰেল হৈ পৰা ভিডিঅ'ক লৈ অস্পষ্টিত আৰক্ষী বিষয়া নৃত্যত মজগুল এজন আৰক্ষী বিষয়া দেহাজানৰ নাজাবা নাজাবা গীতত দেহা ভাঙিলে কৰিমগঞ্জৰ আৰক্ষী বিষয়াই স্থান কৰিমগঞ্জ জিলাৰ বাজাৰীচৰা অঞ্চল বাজাৰীচৰা এলেকাত বিজন নাথ নামৰ এজন লোকৰ নতুন গৃহপ্ৰৱেশৰ অনুষ্ঠান নতুন গৃহপ্ৰৱেশৰ অনুষ্ঠানলৈ আমন্ত্ৰণ পাইছিল বাজাৰীচিৰা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া গৌতম দাসেও এটা সময়ত অনুষ্ঠানত উপস্থিত হ'ল ঔচি গৌতম দাস তাৰ পিছৰ দৃশ্য এয়া আচলতে ঔচি মহাশয় অনুষ্ঠানত উপস্থিত হোৱাৰ সময়ত ব্যক্তিজনৰ গৃহপ্ৰৱেশৰ অনুষ্ঠানত বাজি আছিল জনপ্ৰিয় গীত নাজাবা নাজাবা দেহাজানৰ গীতটো শুনি ৰবকে নোৱাৰিলে ঔচি ছাৰে দেহাজানৰ গীতৰ তালে তালে দেহা ভাঙি নৰ্তকৰ ৰূপত দেখা গ'ল আৰক্ষী বিষয়াজনক খাকি পোছাকতে থকা ঔচি ছাৰক সহযোগ কৰিলে দুয়োজনে কিন্তু বাজাৰীচৰা থানাৰ ভাৰপ্ৰাপ্ত বিষয়াজনৰ নৃত্যৰ ভিডিঅ' এতিয়া ফেচবুকত ভাইৰেল হৈ পৰিল ৰাজহুৱা স্থানত নৃত্যত মজগুল হোৱা আৰক্ষী বিষয়াজনৰ এই ভিডিঅ'ক লৈ এনে ঘটনাক অৱশ্যে ইমান এটা গুৰুত্ব দিয়া নাই বাজাৰীচৰা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া গৌতম দাসে তেওঁৰ মতে এয়া তেওঁৰ বিৰুদ্ধে কোনো দুষ্কৃতিকাৰীৰ ষড়যন্ত্ৰ আৰু ইমানটো গম পালোঁ যে মোৰ কিবা ভিডিঅ' ট্ৰেক কৰি ভাইৰেল কৰিছে যি কৰিছে তেওঁ কি ডিচিশ্যন কৰিছে মই নাজানো কিন্তু মই ইয়াক অচি হিচাপে জইন কৰাৰ পিছত মদ যোৱা ড্ৰাগছ বহুত কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰি আছোঁ প্ৰতি ব্যক্তিগতভাৱে কোনোবাৰ আঘাত হ'ব পাৰে বিতৰ্ক যিমানেই নহওক কিন্তু অচি গৌতম দাসৰ নৃত্যই মুহিলে অনুষ্ঠানত উপস্থিত সকলোকে কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট